আছে আমি ৰৈ আছোঁ গোটেইখন অন্ধকাৰ এতিয়া 2:30 হোৱা নাই 2:15 মান হৈছে ৰাতি 2:15 আমি এয়াৰপৰ্টৰ দিশে গৈ আছোঁ কলকাতাৰ ৰাস্তাবোৰ ৰাতি কেনেকুৱা হয় চাওক আৰু ফাইনেলি আমি আহি এয়াৰপৰ্ট পালোহি আৰু এতিয়া আমি ভিতৰত সোমাই লওঁ ৰ'ব আমাৰ চেক ইন হৈ গ'ল কলকাতা এয়াৰপৰ্টত এতিয়া বহি আছোঁ এতিয়া কেইটা বাজিছে 3:20 মান হৈছে আপোনালোককতো এতিয়ালৈকে মই কোৱাই নাই ক'লে যাম সেইটো ছাৰপ্ৰাইজ দিম যেতিয়া গৈ পামগৈ তেতিয়া আপোনালোকক ক'ম ক'লে যাম ভিডিঅ'টো ইমান দেৰি আৰম্ভ কৰিলোঁ কিন্তু আপোনালোকক এতিয়াই কোৱাই নাই এতিয়ালৈকে ক'লে যাম কলকাতা পালোঁহি আৰু আপোনালোকক ৱেলকাম জনোৱা নাই ৱেলকাম বেক টু মাই চেনেল সকলোকে স্বাগতম জনাইছোঁ আৰু শেষলৈকে ভিডিঅ'টো চাব মই ভিডিঅ'টো চাগে পাৰ্টকৈ দিম পাৰ্ট 1 পাৰ্ট 2কৈ নহ'লে বহুত বেছি দীঘল হৈ যাব শুই উঠি আহিছোঁ একদম চকুটকু অৱস্থা আৰু সেয়া আমাৰ সৰু বাইদেৱে মেকআপ কৰিছে চাওকচোন তাহাঁতি এতিয়া অকণমান ডাঙৰ হৈছে আৰু মেকআপ কৰিব জনা হৈছে দেখিছেনে আৰু এইফালে শুই আছে আৰু ফাইনেলি আমি ছিকিউৰিটি চেক পাৰ হৈ বাছত উঠি গ'লোঁ এতিয়া ফ্লাইটৰ অভিমুখে গৈ আছোঁ আৰু আজিকালি ইয়াত বহুত টাইট দেখিছেনে সম্পূৰ্ণ চেক কৰে আৰু এতিয়াও ভালকৈ পোহৰে হোৱা নাই একেবাৰে ৰাতিৰ নিচিনা হৈ আছে সূৰ্যটো উদয় হোৱাই নাই আকাশখন চাওকচোন আমি ফাইনেলি উঠিলোঁ ক'লৈ যাম নামি পেলাই কম এতিয়াও ছাৰপ্ৰাইজ ৰাখি থৈছোঁ আৰু সৰু বাইদেৱে ফ্লাইটত উঠিয়ে কিতাপ মেলি লৈছে আৰু ফ্লাইটত আমি যিটো জেগালৈ যাম তাৰ ওপৰত বহু কিছু লিখা আছে এই বুকখনত ऑक्सीजन मास्क अपने आप नीचे आ जाएंगे ऑक्सीजन मास्क को अपने खींचे नाक और मुंह पर लगाए और सामान्य रूप से सांस लेते रहें अपना मास्क लगाने के बाद अपने सेहत की मदद करें इन सब केसेस योर नियरेस्ट एग्जिट में শুকুলা ডাৱৰবোৰ দেখিছেনে একদম কপাহৰ দৰে নামি দিম যেন নালাগেনে বাৰু মোৰ সঁচাই তেনেকুৱা লাগিছিলে যেন নামি দিম মই কপাহ এখিনিৰ ওপৰত আৰু আহোঁতে গুৱাহাটী এয়াৰপৰ্টৰ পৰা যিটো ব্ৰেকফাষ্ট দিছিল একদম বেয়া আছিল বুলি আপোনালোকক আগৰ ভিডিঅ'ত জনাইছোঁ কিন্তু এইটো ব্ৰেকফাষ্ট বহুত বেছি ভাল আছিল খুব ধুনীয়াকৈ তেওঁলোকে দিছে আৰু বহুত কিবাকিবি দিছে চচেছ আমলেট অকণমান ফ্ৰুটছ আৰু এটা বান এটা বহুত কিবাকিবি দিছিলে আৰু খুব ধুনীয়া পাইছোঁহি আৰু দেই এতিয়া লেণ্ডিং কৰিব ক'ত জানেনে কম ৰ'ব আকৌ ছাছপেন্স আৰু এয়া ডাৱৰৰ মাজে মাজে আহি আহি আমি এক্সপেক্ট কৰা জেগাডোখৰ পাই গ'লোহি নীলা ডাৱৰৰ মাজে মাজে ইমান যে ভাল লাগে নহয় আৰু লাহে লাহে প্লেনখন লেণ্ডিং হৈছে আৰু চাওক তলৰ ভিউটো ইমান বেছি ধুনীয়া এইডোখৰ মাৰিব লাগিছিলে ফটো আমি যিহেতু মেক মাই ট্ৰিপতে আমাৰ পেকেজটো বুক কৰিছিলোঁ গতিকে তেওঁলোকৰ গাড়ী লৈ আছে আমাক লৈ যাব এতিয়া হোটেললৈ চাৰিওফালৰ পৰিৱেশটো দেখাইছোঁ ভিতৰটো কিন্তু ডিফেন্স এয়াৰপৰ্ট হয় গতিকে ৰেকৰ্ড কৰিবলৈ নিদিয়ে আৰু আমি আহি হোটেল পাই গ'লোহি তেওঁলোকে খুব ধুনীয়াকৈ আমাক ৱেলকাম জনাইছে আৰু গোটেই লাগেজবিলাক লৈ গৈছে হোটেলৰ বাহিৰৰ পৰিৱেশটো এনেকুৱা ধৰণৰ আৰু ইয়াত গুৱাহাটীতকৈ 2 ডিগ্ৰী বেছি বাহিৰত যথেষ্ট গৰম গাড়ীৰ ভিতৰত এচি আছে ফ্লাইটতো এচি আছে গতিকে ফিল হোৱা নাছিলে কিন্তু বাহিৰ ওলাই দিয়াৰ লগে লগে একদম গৰমটো সোমাই গৈছে এতিয়া ভিতৰলৈ গ'লেহে চাগে শান্তি পাম এতিয়াহে ৰক্ষা পাইছোঁ বাহিৰত ইমান গৰম ফাইনেলি আমি আহি হোটেল পাই গ'লোহি আৰু এয়াৰপৰ্টত যিহেতু নিদিয়ে ভিডিঅ' কৰিবৰ কাৰণে এতিয়া অকণমান বহিছোঁ আমি কাৰণ তেওঁলোকৰ অলপ টাইম আছে বুলি কৈছে সেইকাৰণে অকণমান বহি লৈছোঁ তাৰপিছত আজি 2টা জেগাত যাম আপোনালোকক দেখাই ৰুম সোমাই গ'লোঁ আৰু আহিয়ে অঘটন ঘটিলে দৰ্জাখন মাৰি দিলোঁ লক হৈ গ'ল এইটো যে এনেকৈ নিজে নিজে লক হৈ যায় নাজানো তাৰপিছত আহি পেলাই আকৌ যদি লক হয় নাজানো আৰু এবাৰ ফোন কৰিব লাগিব লক হৈ গ'লে জমনি মুঠতে আমি 2টা ৰুম লৈছোঁ 2 বেডেড আৰু ৰুমটো দেখাম সৰু ৰুম ভালেই কিন্তু একেবাৰে ৰাস্তাৰ কাষতে হয় এইখন বেড
এইফালে এখন শ্বেয়াৰ আছে আৰু এয়াৰপৰ্টটো ইয়াৰ পৰা দেখি থাকে একেবাৰে এয়াৰপৰ্টৰ কাষতে মই দেখাই আছোঁ আপোনালোকক এইটো এয়াৰপৰ্ট চৌৰাগৰ এইফালে ৰাস্তাটো দেখি থাকি একেবাৰে ওচৰতে এইফালে দিয়ে একদম মানে 100 মিটাৰো নহয় কিজানি এয়াৰপৰ্টটো ৰাস্তাটো দেখি থাকি আমি দুটা ৰুম লৈছোঁ আৰু এইফালে ওপৰত এখন পুখুৰী আছে এইখন বেড এয়া আৰু বাথৰুমটো দেখাই আছোঁ বাথৰুমটো ধুনীয়াই ৱাশ্ব বেচিন এইফালে কুমুদ এইফালে চাহ তাহ খাবলৈ তেওঁলোকে থৈছে ঠিকে আছে মোটামুটি চলি যাব এইটো ৰুম হৈছে 205 এইটো হৈছে আমাৰটো হৈছে 203 এইটো ইমান ডাঙৰ নেকি ন এটা কাপবৰ্ড আছে আমাৰটোতো আছে পাই কাপবৰ্ড ৰ'বা আৰু এইটো একেই আছে লগ হৈ যাব বুলি কৈ আকৌ মাৰি দিছে ছাৰ দৰ্জাখন গৈ আছোঁ ফুৰিবলৈ আহি শুইহে আছে দেখোন মানুহজনী বিৰিয়ানী চিকেন টিকেন নিদিলে এতিয়া আমি লাঞ্চৰ অৰ্ডাৰ দিছোঁ খাই লওঁ এইটো থাই কাৰী থাই কাৰী থাই ডিছবিলাক এনেও ভাল হয়ে খাবলৈ সৰস্বতী আৰু লক্ষীয়ে কি কৰি আছে চোৱা অকল এইবোৰ ফটো আমি কৰি থাকোঁ সৰস্বতী লক্ষী আৰু এইফালে সৰস্বতী লক্ষীয়ে এয়া কৰি আছে হেল্ল' গাইজ এতিয়া আমি স্পীড বোট ৰাইড কৰিবলৈ গৈ আছোঁ যিখন আমি নিজে ৰাইড কৰিম লগত এজন গাইড থাকিব আৰু জনামতে এইখন অকল 3টা জেগাতে আছে যি স্পীড বোট নিজে ৰাইড কৰিব পাৰে ডুবাইত আছে মৰিচাছত আছে আৰু ইয়াত আছে এতিয়ালৈকে অঁ সেইটোৱে গেছ কৰিবলৈ কৈছে ইহঁতি আমি ক'ত আছোঁ এতিয়ালৈকে আপোনালোকৰ আগত আমি কোৱা নাই ক'ত আছোঁ গতিকে সেই জেগাটোলৈ যাওঁ ৰ'ব ওলাই মেলি ৰৈ আছোঁ আমি মেক মাই ট্ৰিপত আহিছোঁ পেকেজত তেওঁলোকে ধুনীয়াকৈ আমাক লৈ আহিছে এয়াৰপৰ্টৰ পৰা আৰু তেওঁলোকে গাড়ী দি দিছে এতিয়া তেওঁলোকে লৈ যাব গতিকে আপোনালোকে নিশ্চয় দেখিলে গম পাবই আমি ক'ত আছোঁ গতিকে এতিয়াই নকওঁ জেগাটোলৈ গৈ লওঁ ৰ'ব আমি নাজানো কুৱেশ্যন মাৰ্ক আপোনালোকে গেছ কৰিব एडवांस 3 दिन से पहले ही बुक हो जाता है आप कैसे करें उसको मैं अभी ठीक है सर चिड़ियाटा को जाते समय मैं आपको बोल অঁ সেইটো কিবা এটা দিছিলে এইটো মোৰ লাইট এণ্ড চাউণ্ড বুলিয়েতো কৈছিলে मैम अब गूगल में जाइए जेल लाइट एंड साउंड पे टिकट मारिए आ जाएंगे और रजिस्ट्रेशन करने के लिए Our hearts beat to the city streets. We began to feel the fire. We rise like tall buildings as the chemicals they take us higher. The night's young and it's just begun as she puts her hand in mine. We wanna chase the night, wanna dance to the light, pull the stars from the sky, just two hearts running wild. Never sleep, never stop, as we shout from the top. We're gonna be two hearts running wild. নাই দেখোন Now the morning is the afternoon. We lay awake, ইয়ালৈ অহা হৈখন আছে আগত laugh so loud as the hours pass. We're gonna do it এই all খামেছে নেকি উঠা পাৰিবা না We wanna chase the night, wanna dance to the light, pull the stars ধৰি থাকিব লাগিব মই ধৰি থাকিম two hearts running wild. Never sleep, never stop, as we shout from the top. We're gonna be, we're gonna be two hearts running wild.
আছে নাই ছানছেট চাবলৈ আহি আছোঁ এতিয়া আপোনালোকক দেখাম আৰু যিটো আমি কৰিলোঁ ৰাইড বিৰাট মজা লাগিলে খালি সেইটো ভিডিঅ' কৰিব নোৱাৰি ফটো লগাই দিম আপোনালোকক চাব আপোনালোকে চাগে গমেই পালে এয়াৰপৰ্টটো দেখি আমি ক'ত আহিছোঁ আমি পৰ্ট ব্লেয়াৰ পালোহি আৰু এটা সময়ত পৰ্ট ব্লেয়াৰখন জাপানীজসকলে অকুপাই কৰিছিল 1942 পৰা 1945লৈকে আফটাৰ ইণ্ডিপেণ্ডেঞ্চ গভৰ্ণমেণ্টে ইয়াক ধুনীয়াকৈ ছেট আপ কৰি দিয়ে এডমিনিষ্ট্ৰেশ্যনটো আৰু এজন ব্ৰিটিছৰ ব্লেয়াৰ উপাধি মানুহৰ নামেৰে পৰ্ট ব্লেয়াৰৰ সৃষ্টি হ'ল ইয়াৰ বহুত হিষ্ট্ৰী আছে আৰু চাৰিওফালে বৰ ধুনীয়া আইলেণ্ডটো চাওকচোন যেনিয়ে চাওঁ তেনিয়ে একোখন ছবিৰ নিচিনা অনুভৱ হয় আৰু তাত আমি মেক মাই ট্ৰিপৰ যিজন ড্ৰাইভাৰ পাইছিলোঁ তেওঁ খুব বেছি জেণ্টেল আছিলে বহুত কোঅপাৰেটিভ আছিলে গতিকে আমাৰ ভাল লাগিলে আৰু পৰিৱেশটো চাওক আইলেণ্ড ভাইব লাগিছেনে বাৰু চাৰিওফালে সেউজীয়া আৰু নীলা পানীৰ সাগৰ যেনিয়ে চকু দিওঁ তেনিয়ে যেন একোখন ছবিহে চাই আছোঁ এনেকুৱা ফিল হয় মাজে মাজে অকণমান হিল ষ্টেচনৰ নিচিনাও অনুভৱ হয় আমি এতিয়া ছানছেটৰ ফালে গৈ আছোঁ আৰু সেই ভাইবটোৰ কাৰণে এই ৰাস্তা পদূলিবিলাক দেখুৱাইছোঁ যাতে আপোনালোকে অনুভৱ কৰিব পাৰে কেনেকুৱা ধৰণৰ জেগাখন যিসকলে যোৱা নাই আৰু ফাইনেলি আমি আহি সাগৰৰ পাৰ পাওঁ হৈছোঁ আৰু এইখন হৈছে পৰ্ট ব্লেয়াৰৰ চিৰিয়া টাপু বিচ আৰু ইয়াতেই খুব ভাল হয় ছানছেট চাবৰ কাৰণে আমিও ছানছেট উপভোগ কৰিবলৈ ইয়ালৈ আহিছোঁ আৰু ড্ৰাইভাৰে আহি আমাক একেবাৰে সাগৰৰ কাষত নমাই দিলে এইখিনিতে প্লেণ্টেশ্যন কৰা কিছুমান গছ আছে আৰু তাৰ ছাঁতে জিৰাই পেলাই মানুহে বিভিন্ন ধৰণৰ বস্তু এনজয় কৰিছে আমাকো মেক মাই ট্ৰিপৰ ফালৰ পৰা স্নেক্স দিছিলে সেয়া পিকিয়ে হাতত লৈ আহিছে জুচ আৰু কিবাকিবি অলপ বস্তু আছিলে আৰু তাতে আপোনালোকে নাৰিকলৰ পানী কেঁচা আম বিভিন্ন ধৰণৰ স্নেক্স খাব পাৰে আৰু এইখিনিতে মানুহে অকণমান জিৰাই লয় কিন্তু ছানছেট যিটো জেগাৰ পৰা আমি চাম সেই জেগাটো কিন্তু বেলেগ আৰু এইখিনিত ডাঙৰ গছৰ মুহা আছে অকণমান বিউটিটো ইয়াৰ বেলেগ ধৰণৰ মানে প্লেণ্টেশ্যন কৰা গছবিলাক যে আছে বহুত পুৰণা বৰ ধুনীয়া সেইটো কাৰণে মানুহে তালৈ চাবলৈ আহে আৰু ফটো ল'বলৈ আহে আৰু আমাৰ মুখকেইখন চাওকচোন যথেষ্ট গৰম ইয়াত নোখোৱা যদি থৈ দিয়া মই খাওঁ মোৰ ডিঙি শুকাই গৈছে ডিহাইড্ৰেশ্যন হৈ যাব পিয়াহ লাগিছে পানী বটল এটাও নাই সেই জুচটো খাওঁ Our hearts beat to the city streets. We began to feel the fire. We rise like tall buildings as the chemicals that take us higher. The night's young and it's just begun as she puts her hand in mine. We wanna chase the night, wanna dance to the light, pull the stars from the sky, just two hearts running wild. Never sleep, never stop, every shot from the top. We're gonna be two hearts running wild.
মজা গৰমত আমি ইয়াত কেঁচা আমৰ সোৱাদ লৈছোঁ বহুত মছলা দি দিয়ে খাবলৈ বহুত টেষ্টি কিন্তু তামুই নিদিয়া নি नहीं कटते কাটটা नहीं है কি চাই দিয়া এফালে टाइमिंग है हाँ टाइमिंग है 50 मतलब 6 बजे करेंगे नहीं सर 5:50 अभी होटल जाएंगे कि शॉपिंग करेंगे क्यों किन पास नहीं शॉपिंग कोई पास नहीं एमएमटी का जो भी है सब लोग पहले কি খাইছা পিকি Chinese noodles Chinese noodles and prawn malai curry, green curry, Thai green curry, plain rice. Okay. এয়া হৈছে plain rice. এইটো হৈছে prawn malai prawn malai curry. এয়া হৈছে Thai green curry. এইটো হৈছে noodles.